우로니아 হেল্ল' ফ্ৰেণ্ডছ, মই মনোজ দুৱৰা। বহুত দিনৰ পৰা এটা গীত কৰিম বুলি ভাবি আছিলোঁ। আচলতে মই গীত গাই বহুত ভাল পাওঁ। মই সৰুৰ পৰাই গীতেই গাই থাকোঁ, কিন্তু যদিও মই বহুত ডাঙৰ ছিংগাৰ নহয়, তথাপি গীত গীত কৰি ভাল পাওঁ আচলতে। তো সেইকাৰণে মানে মনস্থ কৰিলোঁ যে গীত এটা কৰোঁ। তাৰপিছত মোৰ দাদা আছে, সেই অভিনৱ আকাশ মোৰ দাদা, আৰু বহুত ৰীণা বৰুৱা, তেখেতৰ লগত মই আলোচনা কৰিলোঁ গীতটো কেনেকুৱা হ'ব। তেখেতে ক'লে বোলে ভাল হ'ব গীতটো কৰিছোৱা। তো ৰাজাদাৰ ওচৰলৈ গ'লোঁ, ৰাজাদাক গানটো দিলোঁ। দিয়াৰ পিছত তেখেতেতো গানটো শুনিতো বিৰাট ভাল পালে, আৰু ভাল পাই পেলাই ক'লে যে মিউজিকটো মই কৰি আছোঁ খুব ধুনীয়া, মানে অভাৰঅল এটা টীমৰ ৱৰ্কত মানে কামটো মানে খুব ধুনীয়া কৰিছোঁ। আহি গ'ল ভিডিঅ' পাৰ্টটোৰ কাৰণে এতিয়া মই ডিছকাছ কাৰ লগত কৰিম। আহি গ'ল মানে মোৰ বন্ধু হয়, দাদাও হয়, তলিক আৰু অভিজিৎ সন্দিকৈ দুজনৰ লগত কথা পাতিলোঁ যে ভিডিঅ' এটা কৰিব লাগিছিলে, গানটো কেনেকৈ কৰা হ'ব, তাৰপিছত লোকেশ্যন ক'ত লওঁ। এইখিনি কথা ডিছকাশ্যন কৰোঁতে মানে সুৰঞ্জিতদা আহিলে। সুৰঞ্জিতদা মোৰ সেই দাদাই হয়। সুৰঞ্জিতদাই ক'লে বোলে মেঘালয়ত এটা ধুনীয়া জেগা আছে, জেগাটোৰ নাম হৈছে নংমাহী লেক, যিটো মানে সাধাৰণতে বহুতে চিনি নাপায়। বৰাপানী চিনি পায়, কিন্তু বৰাপানী পোৱাৰ আগতে মই আপোনালোকক কৈ দিছোঁ যাব পাৰে সেই জেগাটো বিৰাট ধুনীয়া নংমাহী লেক। লেকটোত আপুনি বৰাপানী নাপাওঁতে এখন ব্ৰিজ আছে, ব্ৰিজৰ তলেদি প্ৰায় 1 ঘণ্টামান ৰাস্তা আপোনালোকে যাব লাগিব। তেতিয়া আপোনালোকে ৰাস্তাটো অলপ বেয়া বেয়া হ'লেও কিন্তু খুব মনোমোহা প্ৰাকৃতিক পৰিৱেশ। তাতে গৈ আপোনালোকে এটা লুংলুঙীয়া ৰাস্তা আছে, তাৰমানে এটা লেকটো লেকৰ মাজত মানে এটা ধুনীয়া দ্বীপৰ নিচিনা আছে, মানে সেই দ্বীপটোলৈ আপুনি যাবলৈ মানে নাৱে পাৰ হ'ব লাগিব। আৰু এটা লুংলুঙীয়া ৰাস্তা আছে, এনেকৈ এনেকৈ গৈ থাকিবলৈ বিৰাট ধুনীয়া, মানে আপুনি এডভেঞ্চাৰ কৰাৰ নিচিনাও হয়, ক'ৰবাত পিকনিক খাবলৈ যোৱাৰ নিচিনাও হয়, বা ফুৰিবলৈ যোৱাৰ নিচিনা হয়, মানে আপুনি মন পৰহি যাব মানে তাত গ'লে। তালৈ গ'লোঁ, গৈ পেলাই নাৱৰ মানে সেই পৰিৱেশটো মজা ল'লোঁ। এক্ট্ৰেছ হিচাপে মই লৈ গৈছোঁ আমাৰ অনুষ্কা, নতুন হয় কিন্তু খুব ধুনীয়া কাম কৰি আছে, খুব ধুনীয়া হয় দেখিবলৈ, আপোনালোকে চাই ভাল পাব। আৰু আমাৰ মুনমুনেতো বহুতে হয়তো জানে, মুনমুনে ইমান ধুনীয়া মেকআপ কৰে, বহুত মানে ৰেয়াৰ মানে যোনটো আপোনাৰ পাবলৈ, মানে মুনমুনে মেকআপ ধুনীয়া দিলে। তাৰপিছতে আমাৰ অভাৰঅল মানে আমি টীম ৱৰ্কত মানে কাম কৰিছোঁ, মোৰ লগত গৈছে ৰাজু হাজৰিকা, সি মোৰ খুব বাল্যকালৰ বন্ধু, সি মোক সহায় কৰিছে। তাৰপিছত উদয় কলিতা, তলিকটো আছেই, অভিজিৎ সন্দিকটো আছেই, সকলোৱে কৰি পেলাই সেইদিনা গীতটো মানে আমি মানে সেই লোকেশ্যনত আমি যিমান পাৰোঁ কৰিলোঁ। পাৰ্থৰ নাম ল'বই লাগিব, কাৰণ পাৰ্থ ভিডিঅ'গ্ৰাফি কৰিছে, যদিও সি নতুন কিন্তু কাম ভাল কৰে, খুব ধুনীয়া কাম কৰিছে পাৰ্থ, মোৰ ভাইটিৰ নিচিনাই। তাৰপিছত মানে গানটো কৰি থাকোঁতে মানে সম্পূৰ্ণ নহ'লগৈ তাতে, মানে কাৰণ মানে তাত আমি 5টা বজাত গৈছোঁ, ইয়াৰ পৰা 3 ঘণ্টা লাগে তাতে পাবৰ কাৰণে, আৰু বেলিটো তাত সোনকালে পৰি যায়, সোনকালে পৰি যোৱাৰ কাৰণে মানে গীতটো কমপ্লিট কৰিবগৈ নোৱাৰিলোঁ। প্ৰায় দুটামান ষ্টাই আৰু অন্তৰা এই দুটা ওলালেগৈ। ওলোৱাৰ পিছত মানে বাকীডোখৰ আমি কি কৰিম সেইখিনি চিন্তা কৰি থাকোঁতে মানে দুইজনে মানে আমাৰ অভিজিৎ সন্দিকৈ আৰু তলিক মানে ডাইৰেকশ্যন আছিলতো, তেওঁলোকে মানে দুটাই ডিছকাছ কৰিলে কি কৰা যায়। বহুতে ফুটবলৰ আমি বেক কৰোঁ, বেক কৰি থকা কি থিম পাওঁ আমি তাকে লওঁ। তাৰপিছত ঘূৰি আহোঁতে এক্সিলেঞ্চিয়া ধাবা বুলি এখন ধাবা, এক্সিলেঞ্চিয়া ৰেষ্টুৰেণ্ট বুলি এখন ৰেষ্টুৰেণ্ট আছে, সেই ৰেষ্টুৰেণ্টখন আপোনালোকে যাওঁতে মেঘালয় যাওঁতে পাই যায়, আপোনালোকে হয়তো কোনোদিনে খাইছে। সেই ৰেষ্টুৰেণ্টখনৰ কথা পাতিলোঁ যে আমাক এনেকৈ এনেকৈ গীত এটা অকণমান শ্বট ল'বলৈ বুলি আছে ৰেষ্টুৰেণ্টৰ ভিতৰত, আপোনালোকে দিব নেকি সুবিধা ল'লোঁ। তেওঁলোকেতো ৱেলকাম কৰিলে আমাক, তো আমি ভিতৰলৈ গ'লোঁ, গৈ পেলাই আমি শ্বটবিলাক ল'লোঁ। তেওঁলোকে এই সুযোগত তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ এখন সুযোগ দিয়াৰ বাবে। তাৰপিছত তাত আমি যেতিয়া থিমটো বনালোঁ মানে প্ৰথমতে যিখিনি কৰিছিলোঁ সেইখিনি কৰি দিয়াৰ সম্পূৰ্ণ বিপৰীত হৈ গ'ল, মানে এই এক্সিলেঞ্চিয়া ধাবাৰ পৰাই ৰেষ্টুৰেণ্টৰ পৰাই মানে আমাৰ শ্বট আৰম্ভণি হৈছে, সেই শ্বট আৰম্ভণি হৈছে মানে তাৰ পৰা কাহিনীটো ষ্টাৰ্ট হৈছে। আমি ভাবিছিলোঁ বেলেগ এটা, কিন্তু হৈ গ'ল বেলেগ এটা, হৈ যায়। সকলো বহুত ডাইৰেক্টৰে কৰিঅ'গ্ৰাফাৰে বস্তুটো জানে যে আমি ভাবি গৈছোঁ বেলেগ এটা, বনাই গৈছোঁ বেলেগ এটা, কিন্তু তাত লোকেশ্যনত গৈ পেলাই বেলেগ এটা হৈগৈ। তাৰপৰা সেই তেনেকুৱাই হ'লগৈ। তাৰপিছত গৈ আহি পেলাই আমি এডিটিঙত বহিবলৈ আহিলোঁ। উদয় খুব ধুনীয়া এডিটিং কৰে দেই উদয়, আপোনালোকে হয়তো যদি পোৱা নাই আপুনি তেওঁলোকক চাৰ্চ কৰিব পাৰে, তেওঁক উদয় কলিতা নামৰ যিজন মানে ভিডিঅ' এডিটৰ আছে খুব ধুনীয়া কাম কৰে, আৰু তলিক মজুমদাৰ অভিজিৎ সন্দিকৈ খুব ধুনীয়া ডাইৰেকশ্যন কৰিছে তেওঁলোকে। তো মানে গীতটো কৰিবলৈ আহিলোঁ, ইয়াত এডিটিঙত বহিবলৈ আহিলোঁ, কিন্তু সম্পূৰ্ণ নহ'লগৈ গীতটো, তথাপিও মানে এটামান অকণমান থাকিলেগৈ, অলপমান শ্বট কমিলে। তো শ্বট কমাৰ পিছত পিছৰ দেওবাৰটোত আমি আকৌ গ'লোঁ, গ'লোঁ মানে আমি তাত যোৱা নাই, আমি অসমৰ এবাৰ ধুনীয়া লোকেশ্যন এটা বিচাৰি গ'লোঁ ৰাণীত। তো ৰাণীত গ'লোঁ, ৰাজু গৈছে, ৰাজু ভাইটি সঞ্জীৱো গৈছে,
পাঠ গৈছে, মই গৈছোঁ, তলুকৈ গৈছে, আমি এতিয়া গৈ পেলাই তাতে খুব এটা ৰাস্তা আছে ধুনীয়া, মানে প্ৰাকৃতিক পৰিৱেশৰ মাজত, সেই ৰাস্তাটো আমি লৈছোঁ, এটা মানে কুৱেৰী এটা আছে শিলৰ, সেই কুৱেৰীটো লৈছোঁ, তাৰমানে তেনেকৈ মানে অভাৰঅল মানে আমি এটা ধুনীয়া লোকেশ্যনত কাম কৰিছোঁ মানে, কাম কৰি পেলাই আহি এডিটিঙত বহিলোঁ, তাৰ পিছদিনাৰ পৰা মানে এডিটিঙত বহি পেলাই আৰম্ভ কৰিলোঁ, এডিটিং আমি কমেও 5 ৰাতি বহিছোঁ, উদয় মই আৰু তলিক কয়, গোটেইকেইটাই হয়তো আমি এইবিলাকৰ লগত জড়িত, গতিকে আমি মানে নিখুঁতভাৱে কৰিবলৈ চেষ্টা কৰিছোঁ, মানে ইটোৰ পিছত সিটো শ্বট কেনেকৈ লগাম, ইটোৰ কালাৰ কেনেকুৱা হ'ব, কি হ'ব, দুইটা ডিছকাশ্যন মাজত মানে গোটেইখিনি কাম মানে কৰি পেলালোঁ, কৰি পেলাই প্ৰায় 5টা 5টা ৰাতিৰ ভিতৰত শেষ কৰি আমি মানে এতিয়া ৰিলিজৰ কথা আহি গ'ল, ৰিলিজটো ক'ত দিম, তেতিয়া মানস দা মোৰ দাদা হয় ৰাজু বৰুৱা, তেওঁলোকে মানে মোক অকণমান মানে ক'লে বোলে তুমি এনেকৈ কৰা মাদ্ৰাছ অলৱেজটো ল'ব পাৰা, গতিকে বৃদ্ধাবাসত আইতাসকলে আগৰ পক্ষত যদি তুম বুলি কয় খুবেই ভাল কথা, সকলোৱে ভাল পাব, তাৰপিছত তাত আমি গ'লোঁ, দেওবাৰ দিনা গ'লোঁ আমি 24 তাৰিখ নৱেম্বৰ 24 তাৰিখে আমি তাত গ'লোঁ, গৈ পেলাই আইতাসকলৰ হাতত অৰ্পণ কৰিলোঁ, তেওঁলোকে কেক চেক কাটি পেলাই ধুনীয়াকৈ গীতটি মুকলি কৰি দিলে, আশা কৰিছোঁ আপোনালোকে সকলোৱে গীতটো চাব, গীতটো মোৰ যিটো এতিয়া ভিডিঅ' চলি আছে এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দিয়া আছে গীতটোৰ লিংক, আপোনালোকে এই লিংকটো চাৰ্চ কৰিব আৰু যদি ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰিব, আৰু আগলৈকে মই এই আপোনাৰ ধৰণৰ আপোনালোকৰ পৰা আশীৰ্বাদ পাই থাকিম বুলি আশা কৰিছোঁ, ধন্যবাদ।